গুড মৰ্ণিং এভৰিওৱান, আপোনালোকে সকলোৱে চাই আছে এন বি এডুকেশ্যন চেনেলটো। গতিকে সকলোকে মই আকৌ এবাৰ শুভেচ্ছা জনাইছোঁ, সম্ভাষণ জনাইছোঁ। আৰু আজি মই আলোচনা কৰিব ওলাইছোঁ এটা জে এন ভিৰ এটা নতুন গুৰুত্বপূৰ্ণ খবৰ, যিটো খবৰ নবোদয়ৰ ষষ্ঠ শ্ৰেণীৰ বাছনি পৰীক্ষাৰ কাৰণে যিসকল ছাত্ৰ ছাত্ৰীয়ে 2024 চনৰ নবোদয়ৰ বাছনি পৰীক্ষা দিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে। গতিকে ভিডিঅ'টি আপোনালোকে শেষলৈকে চাব, আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। ইতিমধ্যে যিসকল ছাত্ৰ ছাত্ৰীয়ে নবোদয়ৰ ষষ্ঠ শ্ৰেণীৰ বাছনি পৰীক্ষাৰ কাৰণে অনলাইন ফৰ্ম এপ্লাই কৰিলে তাৰ লাষ্ট ডেট আছিলে আজি, অৰ্থাৎ 10 আগষ্ট। কিন্তু সেই ডেটটো পিছুৱাই দিয়া হৈছে, পিছুৱাই দি 17/8/2023 কৰা হৈছে, অৰ্থাৎ আৰু 7 দিন আগুৱাই দিয়া হৈছে। আপোনালোকে আৰু 7 দিন, যিসকলে এতিয়া এপ্লাই কৰিব পৰা নাই বিশেষ অসুবিধাৰ কাৰণে হওক বা কিবা ডকুমেণ্টেশ্যনৰ অভাৱৰ কাৰণে হওক, যিসকলে এপ্লাই কৰা নাছিলে, যিসকলে মনত কিছু শংকা আছিলে যে মই এপ্লাই কৰিব নোৱাৰিলোঁ, তেওঁলোকৰ কাৰণে এই ভিডিঅ'টি। গতিকে তেওঁলোকে এই ভিডিঅ'টি শেষলৈকে চাব, আৰু মোৰ চেনেলটো প্ৰথম আহিলে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে। কাৰণ মই ইয়াৰ পিছত কেনেধৰণে প্ৰিপেয়াৰেশ্যন কৰিলে আমি আগবাঢ়ি যাব পাৰোঁ তাৰ ওপৰতে ভিডিঅ'খিনি মই প্ৰস্তুত কৰিম। গতিকে আপোনালোকৰ কাৰণে এটা ভাল খবৰ, আপোনালোকে 17 তাৰিখলৈকে এপ্লাই কৰিব পাৰিব। এটা কথা মনত ৰাখিব যে 17 তাৰিখলৈকে ডেট আছে বুলি আপোনালোকে 17 তাৰিখলৈকে নাথাকিব, কাৰণ ইয়াৰ পিছত হয়তো ডেট আৰু এক্সটেণ্ড কৰা নহ'ব। গতিকে 17 তাৰিখলৈ থাকিলে কি হয়, ছাৰ্ভাৰ প্ৰেছাৰটো যেতিয়া বেছি পৰিব তেতিয়াহ'লে ছাৰ্ভাৰে কি কৰিব, ডাউন দেখাব আৰু আপোনালোকৰ হেৰিটো এপ্লাইটো নহ'ব পাৰে। গতিকে আপোনালোকে 17 তাৰিখলৈ ৰ'ব নালাগে, 2 এদিনতে আপোনালোকে কি কৰিব, আপোনালোকৰ ফৰ্মখন ফিলআপ কৰিব অনলাইন পৰীক্ষাৰ কাৰণে। গতিকে ইয়াত চাওকচোন, ক্লিক হেয়াৰ টু ছাবমিট অনলাইন এপ্লিকেশ্যন ফৰ্ম ফৰ ক্লাছ ছিক্স জৱাহৰ নৱোদয় বিদ্যালয় ছিলেকশ্যন টেষ্ট 2024। দ্য লাষ্ট ডেট টু ছাবমিট অনলাইন এপ্লিকেশ্যন ফৰ্ম ফৰ ক্লাছ ছিক্স জৱাহৰ নৱোদয় বিদ্যালয় ছিলেকশ্যন টেষ্ট 2024 ইজ এক্সটেণ্ডেড আপ টু 17.8.2023। গতিকে আপোনালোকে দেৰি নকৰিব, সোনকালে গৈ পেলাই ওচৰতে থকা, হয়তো আপোনালোকে মোবাইলৰ পৰাও কৰিব পাৰে, নহ'লে কম্পিউটাৰৰ পৰা, আপোনালোকে ওচৰতে থকা কম্পিউটাৰ দোকানখনৰ পৰা আপোনালোকে এইখিনি এপ্লাই কৰিব পাৰিব। গতিকে মোৰ চেনেলটোত আপোনালোকে ভিজিট কৰি থাকিব। এই চেনেলটোত আপোনালোকৰ ছাত্ৰ ছাত্ৰী ল'ৰা ছোৱালীৰ প্ৰিপেয়াৰেশ্যনৰ কাৰণে যিখিনি দৰকাৰ হয় প্ৰিপেয়াৰেশ্যনৰ ওপৰত মই গোটেই ভিডিঅ'খিনি ইয়াতে আপলোড দিওঁ বা ক্লাছবিলাক কৰাওঁ। গতিকে আপোনালোকে মোৰ ভিডিঅ'টোত ভিজিট কৰি থাকিব। গতিকে আজি ভিডিঅ'টো ইমানেই আছিলে, যদি ভিডিঅ'টো পালে ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগ বন্ধুৰ লগত শ্বেয়াৰ কৰি দিব যাতে সকলোৱে ইয়াৰ উপযোগিতাসমূহ লাভ কৰিব পাৰে। গতিকে ধন্যবাদ সকলোকে, আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।